শীঘ্ৰে গেৰুৱা বহন পিন্ধিব প্ৰাক্তন ক্ৰিকেটাৰ যুৱৰাজ সিঙে। অভিনেতা সানি দেওলৰ সমষ্টিৰ পৰা নিৰ্বাচন খেলাৰ আছে সম্ভাৱনা। হয় বিজেপিত যোগদান কৰিব প্ৰাক্তন ক্ৰিকেটাৰ যুৱৰাজ সিঙে। সকলো ঠিকে থাকে থাকিলেই অচিৰেই বিজেপিত যোগদান কৰি নিৰ্বাচনী ৰাজনীতিটো খোজ পেলাব পাৰে যুৱৰাজ সিঙে। প্ৰাপ্ত তথ্য অনুসৰি বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে আলোচনা কৰি লোকসভা নিৰ্বাচনৰ আগে বিজেপিত যোগদানৰ চিন্তা চৰ্চা কৰিছে যুৱৰাজ সিঙে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত খবৰ অনুসৰি পাঞ্জাৱৰ গুৰুদাসপুৰ লোকসভা সমষ্টিত বিজেপিৰ পৰা প্ৰাৰ্থিত্ব আগবঢ়াব পাৰে প্ৰাক্তন ক্ৰিকেটাৰগৰাকীয়ে। অৱশ্যে এতিয়ালৈকে এই খবৰৰ সন্দৰ্ভত কোনো প্ৰতিক্ৰিয়া ব্যক্ত কৰা নাই প্ৰাক্তন ক্ৰিকেটাৰগৰাকীয়ে। উল্লেখ্য যে পাঞ্জাৱৰ গুৰুদাসপুৰ লোকসভা সমষ্টিৰ পৰা পূৰ্বে নিৰ্বাচন খেলিছিল অভিনেতা সানি দেওলে। শেহতীয়াকৈ অভিনেতা তথা সাংসদগৰাকীৰ সদনত দুৰ্বল ভূমিকাক লৈ সমষ্টিবাসী ক্ষুণ্ণ হৈ আছে, সেয়েহে এই সমষ্টিত পুনৰ নিৰ্বাচন নেখেলে সানি দেওলে। আৰু এই সমষ্টিৰ পৰা এইবাৰ যুৱৰাজ সিঙক বিজেপিয়ে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব বুলি আৰম্ভ হৈছে চৰ্চা। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।